আমচুৰ কেন্দ্ৰীয় নেতৃত্বৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰি কেন্দ্ৰীয় সম্পাদকৰ পদত্যাগ। সদ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন আমচুৰ কেন্দ্ৰীয় সম্পাদক আহমদ হুছেইন সহ হোজাই জিলা আমচুৰ বিভিন্ন বিষয়ববীয়া আঞ্চলিক সমিতি আৰু কলেজ গোটৰ শতাধিক সদস্যই দবকাত সমূহীয়া পদত্যাগ কৰি কেন্দ্ৰীয় সভাপতি আজিজুর ৰহমানলৈ পত্ৰ প্ৰেৰণ কৰে। বুধবাৰে পদত্যাগ কৰে হোজাই জিলা সমিতিৰ সম্পাদক মহিদুল ইছলাম লস্কৰ, শিক্ষা সম্পাদক মিজানুৰ ৰহমান লস্কৰ, কেন্দ্ৰীয় কাৰ্যকৰী সদস্য মনিৰুদ্দিন লস্কৰ, নীলবাগান আঞ্চলিক সমিতিৰ সদস্য নাজিমুদ্দিন, দবকা আনফৰ আলী কলেজ গোট সহ বিভিন্ন আঞ্চলিকৰ শতাধিক সদস্যই সমূহীয়া পদত্যাগ কৰে। আমচুৰ পৰা আজি মই ইতিমধ্যে পদত্যাগ দিলোঁ, পদত্যাগ কৰিলোঁ। বৰ্তমান যিটো আমচুৰ মাজত অৰাজকতা সৃষ্টি হৈছে বা যি অনিয়ম যিখিনি আৰম্ভ হৈছে সেইখিনিৰ ওপৰত মই অতিষ্ঠ হৈ পেলাই আজি মই আমচুৰ পৰা ত্যাগ মানে পদত্যাগ কৰিলোঁ। আৰু ইতিমধ্যে মই আমাৰ সন্মানীয় সভাপতিৰ হাত হোৱাটছআপ যোগে মই তেখেতক পঠিয়াই দিলোঁ মোৰ পদত্যাগ পত্ৰ। আপুনি আমচুৰ কোনটো পদবীত আছিল? মই আমচুৰ কেন্দ্ৰীয় সম্পাদকত আছিলোঁ, পদত্যাগ কৰিছিলোঁ। মোৰ লগত মোৰ প্ৰতিষ্ঠিত বন্ধু আমচুৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সদস্য মনিৰুদ্দিন লস্কৰ ডাঙৰীয়া আৰু হোজাই জিলাৰ বিভিন্ন জিলা কমিটিৰ বিভিন্ন পদবীত থকা উপ সভাপতি, ছেক্ৰেটাৰী, এডুকেশ্যন ছেক্ৰেটাৰী, বিভিন্ন আঞ্চলিকৰ সভাপতি, সম্পাদক, হাজী আনফালী কলেজৰ নৱনিৰ্বাচিত কালচাৰ ছেক্ৰেটাৰী জাকিৰ আহমেদ, তাৰ লগতে কলেজ গোট আছে, এনেকুৱা বিভিন্ন আঞ্চলিকৰ ল'ৰাখিনি আছে, আমচুৰ কৰ্মীখিনি আছে। পদত্যাগীসকলে আমচুৰ কেন্দ্ৰীয় সভাপতি আজিজুর ৰহমান, হোজাই জিলা সমিতিৰ সভাপতিৰ বিৰুদ্ধে একনায়কত্ববাদ, স্বেচ্ছাচাৰী কাৰ্যকলাপৰ বিৰুদ্ধে অভিযোগ কৰে। দবকা কলেজ গোট আমচুৰ একাংশ সদস্যই আমচুত এতিয়া চুৰ ডকাইত বিভিন্ন গোচৰত অভিযুক্ত লোকৰ দপদপনি বাঢ়িছে বুলি অভিযোগ কৰে। অভিযোগ পত্ৰ কেন্দ্ৰীয় সভাপতি আজিজুৰ ৰহমানলৈ প্ৰেৰণ কৰে। দবকাৰ পৰা জমিৰুদ্দিন তালুকদাৰ, নিউজ 7 অসম।